নমস্কাৰ আৰম্ভ কৰিছে দ্ৰুত সংবাদ ষ্টুডিঅ'ৰ পৰস্মিতা দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক ইডিৰ চমন দিল্লী সুৰা কেলেংকাৰী সন্দৰ্ভত কেজৰিৱালক চমন দুই নৱেম্বৰত ইডিৰ কাৰ্যালয়ত হাজিৰ হ'ব লাগিব কেজৰিৱাল চাইবাৰ অপৰাধী তছদিকুৰ ৰহমানক গ্ৰেপ্তাৰ মহানগৰীৰ ঘৰৰ পৰা গ্ৰেপ্তাৰ তছদিকুৰক ভুৱা কল চেণ্টাৰ কেলেংকাৰীৰ মাষ্টাৰ মাইণ্ড তছদিকুৰ আন্তঃৰাষ্ট্ৰীয় চাইবাৰ চক্ৰৰে জড়িত অভিযুক্ত তছদিকুৰ বিগত ডেৰ মাহে পলাতক আছিল তছদিকুৰ ৰহমান আমদাদুল হত্যাকাণ্ডৰ ক্ৰু বিচাৰি দিগবিদি হেৰুৱাইছে চানমাৰী আৰক্ষীয়ে আমদাদুলৰ মোবাইল লোকেশ্যন ট্ৰেচ কৰি শিৱসাগৰত এজনক আটক এই পৰ্যন্ত পাঁচজনক আটক কৰি আৰক্ষীৰ তদন্ত অব্যাহত আজি সোণাৰীত ৰাজ্যিক মৰ্যাদাৰে সম্পন্ন হ'ব প্ৰাক্তন মন্ত্ৰী শৰত বৰকটকীৰ শেষকৃত্য গুৱাহাটীৰ পৰা সোণাৰীলৈ নিয়াৰ সময়ত প্ৰান্তে প্ৰান্তে শ্ৰদ্ধাঞ্জলি ৰাজ্যৰ ৰাজনীতিত ফুকৰ্চা মহাৰাষ্ট্ৰত মাৰাঠী আন্দোলনে ক্ৰমাৎ লৈছে ভয়াৱহ ৰূপ মাজদল গাঁৱত এন চি পিৰ বিধায়ক প্ৰকাশ চোলাংকীৰ বাসগৃহত শিলাবৰ্ষণ কৰাৰ লগতে একাংশ জ্বলাই দিলে বাসগৃহ এই ঘটনাত বস্তুভূত হৈছে আঠৰ পৰা দহখন দুচকীয়া বাহন গুৰুতৰ কোভিড আক্ৰান্তসকললৈ বিশেষ সতৰ্কবাণী কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰীৰ কঠোৰ পৰিশ্ৰম আৰু কঠোৰ ব্যায়াম পৰিহাৰ কৰাৰ আহ্বান আই চি এম আৰৰ গৱেষণাত পোহৰলৈ আহিছে তথ্য গুৰুতৰ কোভিড আক্ৰান্তসকল সন্মুখীন হয় হাৰ্ট এটেকৰ এইবাৰ চাইবাৰ ক্ৰাইমত নামিল বেংকৰ কৰ্মচাৰী এক্সিছ বেংকৰ অভয়াপুৰী শাখাৰ মফিদুল ইছলামক গ্ৰেপ্তাৰ বঙাইগাঁও জিলাৰ মাত্ৰা ঘোলাৰ বলবাৰ হুছেইনৰ ধন জালিয়াতিৰে অইন একাউণ্টলৈ হস্তান্তৰ কৰি মফিদুলে আত্মসাত কৰিছিল ধন পানীখাইটিস্থিত অসম ডাউন টাউন বিশ্ববিদ্যালয়ত কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰী বিশ্ববিদ্যালয়খন দীক্ষান্ত সমাৰোহত অংশগ্ৰহণ কৰে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে মন্ত্ৰীগৰাকীক বিশ্ববিদ্যালয় কৰ্তৃপক্ষক সন্মানীয় দিলীত উপাধি প্ৰদান কৰে এন এইচ পি চিৰ বিৰুদ্ধে সৰব আলফা স্বাধীন বৃহৎ নদী বান্ধক লৈ আলফা স্বাধীনৰ বিবৃতি যিকোনো মূল্যৰ বিনিময়ত বান্ধ বন্ধ কৰিব আলফা স্বাধীনে দল সংগঠনৰ পৰা আবেদন প্ৰতিশ্ৰুতি কৰ্তৃত্ব বিচাৰিলে দল সংগঠনক তিনিটাকৈ চৰ্ত বান্ধি দিলে আলফা স্বাধীনে মহানগৰীৰ পুনৰ কিশোৰীৰ ৰহস্যজনক মৃত্যু আদাবাৰীত উদ্ধাৰ দশম শ্ৰেণীৰ ছাত্ৰীৰ মৃতদেহ অট্টালিকাৰ পৰা পৰি মৃত্যু দশম শ্ৰেণীৰ ছাত্ৰীৰ সপ্তম মহলাৰ পৰা ৰহস্যজনকভাৱে মৃত্যু হৈছে ছাত্ৰীগৰাকীৰ আদাবাৰীৰ গকুল নিবাসত এই ঘটনা পোহৰলৈ আহিছে অন্ধ্ৰপ্ৰদেশ ৰেল দুৰ্ঘটনাৰ কাৰণ বিশাখাপট্টনম ৰায়গড় যাত্ৰীবাহী ৰেলৰ ভুলৰ বাবেই দুৰ্ঘটনা ৰেলৱেৰ সংকেত নামানি গতি কৰিছিল ৰেলখনে ৰেলখনৰ লোকো পাইলটৰ ভুলৰ বাবে সংঘটিত হৈছে ঘটনাটি অন্ধ্ৰপ্ৰদেশৰ বিজিয়ানগৰত ভয়ংকৰ ৰেল দুৰ্ঘটনাত নিহতৰ সংখ্যা 14জনলৈ বৃদ্ধি পাইছে দুখনকৈ যাত্ৰীবাহী ৰেলৰ সংঘৰ্ষত 5টাকৈ ডবাৰ ক্ষয়ক্ষতি বিশাখাপট্টনম ৰায়গড় যাত্ৰীবাহী ৰেল আৰু পালাচা এক্সপ্ৰেছৰ সংঘৰ্ষ ৰেল দুৰ্ঘটনাত আহত হৈছে অৰ্ধশতাধিক যাত্ৰী তামিলনাডুৰ মুখ্যমন্ত্ৰী এম কে ষ্টেলিনৰ যোগে কেন্দ্ৰীয় চৰকাৰৰ সমালোচনা ইটোৰ পিছত সিটোকৈ সংঘটিত হৈছে ৰেল দুৰ্ঘটনা চলিত বৰ্ষৰ জুনত বালাছৰ পিছত আকৌ বিজিয়াম নগৰত এই ৰেল দুৰ্ঘটনা ইফালে ৰেল বিভাগৰ বিষয়ে জনোৱা অনুসৰি একেটা ট্ৰেকতে চলি আছিল দুখনকৈ ৰেল পিছত আহি থকা ৰেলখনে ছিগনেল ভংগ কৰি পিছফালৰ পৰা খুন্দা মাৰে আনখন ৰেলত দুৰ্ঘটনাক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ শোকপ্ৰকাশ নিহতসকলৰ আত্মীয়লৈ 10 লাখৰ সাহায্য অন্ধ্ৰপ্ৰদেশ চৰকাৰৰ আলফা শ্ৰেণীত যোগদান মৰাণৰ এজন যুৱকৰ পলাশ কোঁৱৰ নামৰ এজন যুৱকৰ যোগদানৰ সন্দেহ কৰা হৈছে পত্নী আৰু কন্যাক এৰি আলফা শ্ৰেণীত যোগদান 24 অক্টোবৰত পূজা চাবলৈ বুলি ঘৰৰ পৰা ওলাই গৈছিল যুৱকজন পলাশ কোঁৱৰৰ ঘৰ মৰাণৰ বৰপথাৰ দামৈখাটিত ক্ষিপ্ৰগতিত জুৰিয়াৰ আমদাদুল হত্যাকাণ্ডৰ তদন্ত গুৱাহাটীত 3জনক আৰু জখলাবন্ধাত 1জনক আটক কৰি আৰক্ষীৰ অনুসন্ধান অব্যাহত মূল অভিযুক্ত গ্ৰেপ্তাৰ পিছতে পোহৰলৈ আহিব হত্যাকাণ্ডৰ মতি আমদাদুল হত্যাকাণ্ডত এই পৰ্যন্ত 4জনক আটক কৰি সোধা পোছা অব্যাহত ৰাখিছে আৰক্ষীয়ে গুৱাহাটীত 3জনক আৰু জখলাবন্ধাত 1জনক আটক কৰা হৈছে গুৱাহাটীৰ কিন্নৰ কাণ্ডৰ লিংক জখলাবন্ধাত কৰাক্ত ৰাধা নামৰ কিন্নৰক এতিয়া জালপ্ৰণাই মূল অভিযুক্ত উল্লেখযোগ্য যে শুকুৰবাৰে চানমাৰীত উদ্ধাৰ হৈছিল আমদাদুল ৰহমানৰ মৃতদেহ দুৰ্বৃত্ত হত্যা কৰি বস্তাত বান্ধি নলাত পেলাই দিছিল মৃতদেহটো মৃতদেহৰ ডিঙিত আছিল কেইবাটাও চোকা অস্ত্ৰৰ আঘাতৰ চিহ্ন নিশা চানমাৰী থানাত আৰক্ষী আয়ুক্ত দিগন্ত বৰা উপস্থিত হৈ তদন্তৰ বুজ লয় এতিয়াও জালপ্ৰণাই মূল অভিযুক্ত শুকুৰবাৰে চানমাৰীত উদ্ধাৰ হৈছিল আমদাদুল ৰহমানৰ মৃতদেহ আটকাঠীৰ ৰোজী মহিমা ৰাধাসহ 4জনক জেৰা অব্যাহত মহানগৰীৰ পুনৰ হিতেনাৰ ঘটনা চন্দ্ৰপুৰত নিশা বৃদ্ধাক মহতীয়ে পলাল চাৰিচকীয়া বাহন বৃদ্ধাগৰাকীৰ নাম গংগা চৌধুৰী আহত বৃদ্ধাগৰাকীৰ সংকটজনক অৱস্থাত জি এম চি এইচত ভৰ্তি কৰা হৈছে মায়ং নিশৰ পৰা গুৱাহাটী অভিমুখী এখন বেনু বাহনে মহতীয়ালে বৃদ্ধাগৰাকী দেশ তথা উত্তৰ পূবৰ বাবে এক ঐতিহাসিক দিন চুবুৰীয়া বাংলাদেশৰ সৈতে সংযোগ হ'ল ভাৰতৰ ৰেলপথ
বাংলাদেশৰ গংগাৰাম ষ্টেচনৰ পৰা অহা ৰেলখন পশ্চিম আগৰতলাৰ নিশ্চিতপুৰত প্ৰৱেশ কৰে দুই দিনতে পিয়াজে মাৰিব সেঞ্চুৰি পিয়াজৰ দাম খুচুৰা প্ৰতি কেজি 80 টকাকৈ 15 দিন পূৰ্বে 40 টকা কেজি বিক্ৰী হোৱা পিয়াজ হঠাতে একাকৰ হ'ল ঢেকিয়াজুলি বজাৰ পিয়াজ প্ৰতি কেজি 80 টকাত ৰাস পালে পিয়াজ বিক্ৰী ইন্দ্ৰাণী ট্ৰাভেলাৰ কাণ্ডৰ তদন্তত ব্যৰ্থ মহানগৰ আৰক্ষী দুমাহৰ পিছতো সন্ধান নোলালবোৰ অভিযুক্তৰ অভিমনু দাসৰ ছাটোকে বিচাৰি নাপালে আৰক্ষীয়ে বৰ্তমানো পলাতক অন্যতম অভিযুক্ত কুলদীপ দাস আধাতে থমকি ৰৈছে ইন্দ্ৰাণী কাণ্ডৰ তদন্ত মহানগৰীৰ মঠঘৰিয়াত উদ্ধাৰ এজন লোকৰ মৃতদেহ মঠঘৰিয়াৰ শিশু বিদ্যা নিকেতন স্কুলৰ সন্মুখত ৰখাই থোৱা এখন বাহনৰ পৰা উদ্ধাৰ কৰা হৈছে মৃতদেহটো মৃত লোকজন নাৰেঙ্গী শান্তিনগৰৰ বাসিন্দা সমৰ ৰঞ্জন দাস বুলি জানিব পৰা গৈছে হামাছৰ শিক্ষামন্ত্ৰী ইছমাইল হানিয়ে হামাছৰ উপসভাপতি নাছেৰ আল দিন আল শ্বাৰকো গ্ৰেপ্তাৰ কৰিছে মানৱ ঢালৰ পিছত এইবাৰ হামাছে হস্পিটেলসমূহক ঢাল হিচাপে ব্যৱহাৰ কৰা তথ্য পোৱা গৈছে দেওবাৰৰ আৰম্ভণিৰ পৰা ছিৰিয়াৰ পৰা ইজৰাইললৈ নিক্ষেপ ক্ষেপণাস্ত্ৰ ছিৰিয়াই ইজৰাইলৰ উত্তৰ দিশৰ পৰা চলাই আছে আক্ৰমণ ইয়াৰ প্ৰত্যুত্তৰত ইজৰাইল ডিফেন্স ফৰ্চে কৰিছে ভয়ংকৰ আক্ৰমণ ছিৰিয়াৰ কেইবাটাও স্থানত বিমানেৰে বোমাবৰ্ষণ ইজৰাইলৰ উত্তৰ গাজাত স্থলপথেদি অভিযান চলাইছে ইজৰাইল ডিফেন্স ফৰ্চে বৃহৎ সেনাৰ দলে স্থলপথেদি উত্তৰ গাজাত প্ৰৱেশ কৰিছে কেইবাটাও হামাছৰ ঘাটি উৎখাত কৰিছে ইজৰাইল ডিফেন্স ফৰ্চে হামাছৰ এণ্টি টেংক মিছাইল লঞ্চ পেডতো আক্ৰমণ ইজৰাইলৰ হামাছ আৰু ইজৰাইলৰ যুদ্ধৰ মাজতে পুনৰ আমেৰিকাৰ সহমত পোষণ ইজৰাইল বা গাজালৈ সৈন্য প্ৰেৰণ কৰাৰ কোনো সিদ্ধান্ত নাই আমেৰিকাৰ উপৰাষ্ট্ৰপতি কমলা হেৰিছে প্ৰকাশ কৰিছে কথা ইফালে পেলেষ্টাইনসকলৰ মাজত মৃত্যু হোৱা লোকৰ সংখ্যা 8,000 অতিক্ৰম কৰিছে ইজৰাইলৰ সেনাই প্ৰকাশ কৰা অনুসৰি দেওবাৰে গাজাত শতাধিক সন্ত্ৰাসবাদীক হত্যা কৰা হৈছে স্থলপথেদি চলোৱা অভিযানৰ সমূহ সময়ত পৰিছে হামাছৰ সদস্য শতাধিক হামাছৰ সন্ত্ৰাসবাদী সুৰংগ পথত বাধা দি হত্যা কৰা হয় এটা অট্টালিকা লুকাই থকা 20 সন্ত্ৰাসবাদীকো হত্যা কৰিছে ইজৰাইলে সোমবাৰে পুৱা ইজৰাইলে দক্ষিণ ছিৰিয়াৰ একাধিক স্থানত আক্ৰমণ কৰিছে বিমানেৰে প্ৰচণ্ড বোমা বৰ্ষণ কৰিছে ছিৰিয়াৰ দক্ষিণ অঞ্চলত উল্লেখযোগ্য যে হামাছৰ লগতে ছিৰিয়া আৰু লেবাননেও আক্ৰমণ চলাই আছে ইজৰাইলত ছিৰিয়াই ইজৰাইলৰ ভূখণ্ডলৈ নিক্ষেপ কৰিছে ৰকেট মিছাইল আদি এদিনীয়া ভ্ৰমণসূচীলৈ গুৱাহাটীত উপস্থিত ভাৰতৰ উপ ৰাষ্ট্ৰপতি জগদীপ ধনখেৰ বায়ুসেনাৰ বিশেষ বিমানযোগে বৰঝা বিমানবন্দৰত উপস্থিত হয় উপ ৰাষ্ট্ৰপতিগৰাকী গুৱাহাটীত অনুষ্ঠিত কেইবাটাও অনুষ্ঠানত অংশগ্ৰহণ কৰিব উপ ৰাষ্ট্ৰপতিগৰাকীয়ে শিৱসাগৰ মাজনিশা ভয়ংকৰ পথ দুৰ্ঘটনা নিখৌ দলঙত দুৰ্ঘটনাত পতিত হয় বাইক আৰোহী দুৰ্ঘটনাত থিতাতে নিহত হয় এজন 22 বছৰীয়া যুৱক নিহত যুৱকজন টিয়ক ঔগুৰি বৰমথুৰি গাঁৱৰ হেমকান্ত মিলি বুলি জানিব পৰা গৈছে এটা ব্যক্তিগত প্ৰতিষ্ঠানৰ কেয়াৰটেকাৰ আছিল হেমকান্ত বালিপুৰা এখন সংৰক্ষিত বনাঞ্চলত চলিছে বন ধ্বংসযজ্ঞ বনাঞ্চলৰ মূল্যৱান গছ এফালৰ পৰা কাটি তহিলং কৰিছে চোৰাং কাঠ পঠিয়াই অসম অৰুণাচল সীমান্তৰ বালিপুৰা সংৰক্ষিত বনাঞ্চলত সম্প্ৰতি অবাধ গতি চলিছে বন ধ্বংসযজ্ঞ কটন বিশ্ববিদ্যালয়ৰ এক অনুষ্ঠানত অংশ ল'ব উপ ৰাষ্ট্ৰপতি জগদীপ ধনখৰে কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ সৈতে মত বিনিময় কৰিব উপ ৰাষ্ট্ৰপতিগৰাকীয়ে 11:30 বজাৰ পৰা শিক্ষাৰ্থীসকলৰ সৈতে মত বিনিময়ত অংশ লয় উপ ৰাষ্ট্ৰপতিগৰাকীয়ে নৱকা আৰক্ষীৰ অভিযানত ড্ৰাগছসহ আটক হৈছে এটা সৰবৰাহকাৰী উদ্ধাৰ কৰিছে 4টাকৈ কণ্টেইনাৰ আৰু এটা মোবাইল ফোন আটক কৰিছে আলী হুছেইন নামৰ এটা ড্ৰাগছ সৰবৰাহকাৰী নৱকা চহৰৰ 10 নং ৱাৰ্ডত চলাইছিল এই অভিযান ঢেকিয়াজুলিৰ কেহেৰু খণ্ডাত পুৱাই চাঞ্চল্যকৰ ঘটনা পেট্ৰল ডিপো ডকাইতিকাণ্ড সংঘটিত কৰিবলৈ অহা 3 অস্ত্ৰধাৰী ডকাইতক খেদি খেদি কৰা আটক পিষ্টলসহ 3টাকৈ ডকাইতক আটক কৰিছে ৰাইজে আটক কৰা ডকাইতকেইটা দিব্যজ্যোতি ৰাভা ইব্ৰাহিম আলী আৰু সুবিন মেচ ছবিৰ সমালোচকৰ ওপৰত কংগ্ৰেছৰ সভাপতি ভূপেন বৰা কংগনা ৰানাৱত আৰু যতীন বৰা চিনেমা ৰাইজে কিয় নাচায় তাৰ ব্যাখ্যা ভূপেন বৰাৰ মোদীৰ কথা ভালকৈ কয় বাবে ৰাইজে বৰ্জন কৰিছে কংগনাৰ ছবি যতীন বৰাৰ সংগ বেয়া বাবে চিনেমা নাচায় ৰাইজে মৰিয়নীত কংগ্ৰেছৰ বাগানে বাগানে কাৰ্যসূচী বাগানে বাগানে কাৰ্যসূচীত অংশগ্ৰহণ কৰি বিজেপিৰ বিৰুদ্ধে সৰবভোল কংগ্ৰেছ নেতাকৰ্মী মৰিয়নীৰ কঁঠালগুৰি চাহ বাগিচাৰ প্ৰেক্ষাগৃহত অনুষ্ঠিত হয় কংগ্ৰেছৰ বিশাল সভা যোৰাবাদ আৰক্ষীৰ জালৰ বিলাসী ক্ৰিয়াই বাহনসহ গোধন সৰবৰাহকাৰী বিলাসী বাহনেৰে অবৈধভাৱে গৰু সৰবৰাহৰ চেষ্টা ধৃত সৰবৰাহকাৰীটো বাহনৰ চালক বাহাৰুল ইছলাম নম্বৰ প্লেটবিহীন বাহনখনৰে কৌশলেৰে সৰবৰাহ কৰিছিল 4টা গৰু লৌহমানৱ চৰ্দাৰ বল্লভভাই পেটেলৰ জয়ন্তী উপলক্ষে ৰাষ্ট্ৰীয় একতা দিৱস পালন হৈছিল আৰক্ষী উদ্যোগত অনুষ্ঠিত কৰা হয় মাৰাথন দৌৰ মাৰাথনত অংশ লয় আৰক্ষী চি আৰ পি এফ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল
ওদালগুৰি জিলাৰ হাতী মানুহৰ সংঘাতে তীব্ৰ ৰূপ ধাৰণ কৰিছে প্ৰতিদিনে শ শ কৃষি ভূমিত ৰোপণ কৰা ধান খেতি বনৰীয়া হাতীৰ জাকে খাই তহিলং কৰিছে দেওবাৰে নিশা নুনুই কাষ অঞ্চলত বৃহৎ হাতীৰ জাকে খাই তহিলং কৰিছে ধান শিৱসাগৰ ঐতিহাসিক সৰাগুৰিৰ চাপৰিত লুইতৰ ভয়ংকৰ গৰা খহনীয়া ব্ৰহ্মপুত্ৰৰ খহনীয়া জাগ হৈছে বিঘাই বিঘাই কৃষিভূমি কাজি নেমুৰ বাগানো নিচিন্ন হোৱাত হাহাকাৰ লাগিছে খেতিয়কসকলৰ মাজত ব্ৰহ্মপুত্ৰৰ জলস্তৰ হ্ৰাস হৈ অহাত খহনীয়া ভয়ংকৰ ৰূপ ধাৰণ কৰিছে দেওবাৰ নিশা হাজোৰ অভয়পুৰত ভয়ংকৰ ঘটনা পানী খাইটি বিলৰ সমীপত ৰহস্যজনকভাৱে জ্বলি উঠিল হুণ্ডাই কোম্পানীৰ এখন চাৰিচকীয়া বাহন অগ্নিৰ্বাপক বাহিনীয়ে জুই নিৰ্বাপন কৰে যদিও বাহনখন সম্পূৰ্ণৰূপে ভস্মীভূত হয় বাহনখনৰ গৰাকীৰো নাই লোকসভা নিৰ্বাচনৰ পূৰ্বে কাছাৰত কংগ্ৰেছৰ তৎপৰতা কাছাৰত কংগ্ৰেছ দলে অনুষ্ঠিত কৰিছে বিশাল গণসমাৱেশ চাইয়া সমষ্টিত অনুষ্ঠিত সমাৱেশত ভাগ লৈ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই গণসমাৱেশত বিজেপি দলক তীব্ৰ সমালোচনা ইজৰাইল হামাজ যুদ্ধৰ মাজতে মুম্বাইত পেলেষ্টাইনী সমৰ্থকৰ প্ৰতিবাদ মুম্বাইৰ মুম্বাই অঞ্চলত পেলেষ্টাইনৰ সমৰ্থনৰ বৃহৎ সংখ্যক মুছলমান লোক সমাৱেশ হয় ইজৰাইলৰ আক্ৰমণৰ বিৰোধিতাৰ সাব্যস্ত কৰে প্ৰতিবাদ নলবাৰীৰ গুৱাকুচিৰ শিলপুটা পৰিত নৈশ চূড়ান্ত ফুটবল প্ৰতিযোগিতা নিশা হুছেইন আলী কৰণী ফুটবল খেল চাবলৈ আহিল শতাধিক ক্ৰীড়াপ্ৰেমী কহিনুৰ যুৱ সংঘ আৰু পুথিভঁৰালৰ উদ্যোগত ফুটবল খেল চূড়ান্ত খেলখনত গোগা আঞ্চলিক ক্ৰীড়া সংঘ বিজয়ী হয় অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধিয়ে জুৰুলা কৰিছে সাধাৰণ জনতাক গহপুৰ বাকৰি দলনিত বহু লোকে মূল্যবৃদ্ধিৰ সন্দৰ্ভত প্ৰকাশ কৰিছে প্ৰতিক্ৰিয়া আলু পিঁয়াজৰ দামে এতিয়া বিপদত পেলাইছে জনতাক যোগান বিভাগৰ কঠোৰ সমালোচনা জনতা বায়ুসেনা বাহিনীৰ এজন অৱসৰপ্ৰাপ্ত কৰ্মচাৰীৰ প্ৰশংসনীয় কাৰ্য নিজ হাতেৰে বাহিনীয়ে তৈয়াৰ কৰিছে মহাতলোকৰ প্ৰতিচ্ছবি অসমীয়া সমাজ জীৱনত ব্যৱহৃত বহু সামগ্ৰীও প্ৰস্তুত কৰিছে লোকজনে বটদ্ৰৱাৰ ভকতগাঁও কেওট খেল নামঘৰৰ বাৰ্ষিক প্ৰতিষ্ঠা দিৱস চাৰিদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে বাৰ্ষিক প্ৰতিষ্ঠা দিৱস অনুষ্ঠানৰ লগত সংগতি ৰাখি শিশুসকলৰ দ্বাৰা অভিনীত অংকীয়া নাট অংগদৰ চন্দ্ৰ প্ৰতিজ্ঞা মঞ্চায়ন কৰা হয় বিৰোধী দলৰ একত্ৰীকৰণে কোনো ক্ষতি কৰিব নোৱাৰে বিজেপি মিত্ৰজোঁটক বিৰোধীৰ ঐক্যবদ্ধতাই লাভহে কৰিব বিজেপি মিত্ৰজোঁটক মন্তব্য বি টি আৰ প্ৰধান প্ৰমোদ বড়োৰ বিৰোধী দলসমূহ একত্ৰিত হলেও বিজেপি মিত্ৰজোঁটৰ একো ক্ষতি নহয় বুলি মন্তব্য শ্ৰীলংকাৰ বিৰুদ্ধে আফগানিস্তানৰ জয় 7 উইকেটত জয় আফগানিস্তানৰ 3খন খেলৰ জয়েৰে পঞ্চম স্থানলৈ আফগানিস্তান আজমাতুল্লাহ উমৰ জাইৰ দৰ্শনীয় প্ৰদৰ্শন ৰাণৰ অনবদ্য ইনিংছ উমৰ জাইৰ 53 ৰাণত অপৰাজিত হৈ থাকিল অধিনায়ক শ্বাহিদ নুমলীগুৰিত জটিল ৰূপ ধাৰণ কৰিছে হাতী মানুহৰ সংঘাতে আধা পকা শালি ধান খাবলৈ দৈনিক পথাৰ নামিছে বনৰীয়া হাতীৰ দল মৰঙীৰ মিৰিপথাৰ ঢলা কছাৰী অঞ্চলত হাতীৰ উপদ্ৰৱ চলাইছে নিশা ধুবুৰী এখন বিদ্যালয়ৰ উন্নয়নৰ নামত চলিছে ধ্বংসযজ্ঞ শ্ৰেণীকোঠা নিৰ্মাণৰ পূৰ্বেই ভাঙি দিলে দুটাকৈ কোঠা যাৰ পৰিণতিত আধাতে বিদ্যালয় ছুটি দিবলগীয়া হৈছে ধুবুৰীত শ্ৰীৰামপুৰৰ পৰা ধুবুৰী হৈ মেঘালয়লৈ যোৱা পথ নিৰ্মাণৰ বাবেই ভাঙিলে বিদ্যালয়ৰ কোঠা আন্তঃৰাষ্ট্ৰীয় বজাৰত 350 টকীয়া মূল্যৰ লাৱণ্য নামৰ ধানৰ পৰীক্ষণমূলক খেতি মাজুলীত বিভিন্ন প্ৰজাতিৰ থলুৱা ধান খেতিৰে ভৰাই তুলিছে মাজুলীৰ ভালুকমৰা পথাৰ হাজোৰ কুলহাটীত গ্ৰাম্য ক্ৰীড়া গুৰু সন্মান প্ৰদান বিশিষ্ট ক্ৰীড়া সংগঠক সমাজসেৱক বাসুদেৱ ঠাকুৰীয়া গ্ৰাম্য ক্ৰীড়া গুৰু সন্মান ক্ৰীড়া সাধক শীৰ্ষক এখন অভিনন্দন গ্ৰন্থ উন্মোচন কৰা হয় জাগিৰোডৰ 37নং ৰাষ্ট্ৰীয় ঘাইপথত মৃতদেহ উদ্ধাৰ ডিভাইডাৰত থকা এজোপা গছত ওলমি থকা অৱস্থাত উদ্ধাৰ কৰা হৈছে মৃতদেহটো দুৰ্বৃত্তই হত্যা কৰি ওলমাই থৈ যোৱাৰ সন্দেহ কৰিছে প্ৰত্যক্ষদৰ্শী আৰক্ষী উপস্থিত হৈ তদন্ত কৰিছে আৰম্ভ পুৰ ৰাজ্যত লাভ জেহাদৰ ঘটনা সংঘটিত হৈছে নিজকে হিন্দু বুলি পৰিচয় দি এগৰাকী হিন্দু নাবালিকাক পলুৱাই নিলে জাজৰিত বটদ্ৰৱাৰ পাণবাৰী গাঁৱৰ ইদুল হুছেইন নামৰ যুৱকজনে সংঘটিত কৰিছে ঘটনা বহুজাতিক কোম্পানীৰ বিৰুদ্ধে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ বহিৰাজ্যত থকা কোম্পানীৰ শ্বপিং মলত অসমৰ সামগ্ৰী বিক্ৰী কৰাৰ দাবী অসমৰ থলুৱা সামগ্ৰী বহিৰাজ্যৰ শ্বপিং মলত ৰখাৰ এমাহৰ সময়সীমা বান্ধি দিলে এ ডি ৱাই চি পিয়ে ৰাষ্ট্ৰীয় একতা দিৱসৰ সৈতে সংগতি ৰাখি আৰক্ষীৰ হাফ মাৰাথান কোকৰাঝাৰ আৰক্ষী হাফ মাৰাথান উলিয়ালে সোমবাৰে লৌহ মানৱ চৰ্দাৰ বল্লভভাই পেটেলক সুঁৱৰি আয়োজন কৰিলে ৰাষ্ট্ৰীয় একতা দিৱসৰ বিবাহ অনুষ্ঠানত নবৰে কৰিলে গ্ৰন্থ উন্মোচন উপহাৰ লোৱাৰ বিপৰীতে অতিথিসকলক ওলোটাই দিলে একোখনকৈ কিতাপ কাৰ্বি আংলং সীমান্তৱৰ্তী বৰহাও গাঁৱত অনুষ্ঠিত হ'ল এখন ব্যতিক্ৰমী বিবাহ সাহিত্যিক মুস্তাফা আহমেদৰ পুত্ৰৰ বিয়া পাতিলে ব্যতিক্ৰমীভাৱে ক্ৰিষ্টিয়ানো ৰোনাল্ডোৰ সৈতে বক্সিং মেচ চালে বলিউডৰ অভিনেতা ছলমান খানে টাইছন ফিউৰি আৰু ফ্ৰেন্সিছ গানোৰ লগত মাজত অনুষ্ঠিত বক্সিং মেচ উপভোগ কৰিলে ছলমান খানে ফুটবলাৰ ক্ৰিষ্টিয়ানো ৰোনাল্ডোকো দেখা গ'ল ছলমান খানৰ
আগৰতলা ভাৰত আৰু উত্তৰ পূৰ্বাঞ্চলৰ বাবে ঐতিহাসিক ক্ষণ বাংলাদেশৰ পৰা প্ৰথমখন ৰেলে ভাৰতত প্ৰৱেশ কৰিলে ত্ৰিপুৰা হৈ বাংলাদেশৰ গংগা নগৰ ষ্টেচনৰ পৰা ৰাওনা হোৱা ৰেলখন সোমবাৰে পুৱা আগৰতলাৰ নিশ্চিন্তপুৰত উপস্থিত হয় আহোম স্বৰ্গদেউ প্ৰতাপ সিংহই 1538 চনত নিৰ্মাণ কৰোৱা চামধৰা গড় সংকটত অস্তিত্বৰ সংকটত ভুগিছে আহোম সাম্ৰাজ্যৰ দিনৰে চামধৰা গড় 37 নম্বৰ ঘাইপথে দ্বিখণ্ডিত কৰা গড়টোত ঘৰ নিৰ্মাণ কৰিছে একাংশই গছ গছনি কাটিও দহিলং কৰিছে গড়টো মধ্যযুগত আহোম ৰাজত্ব কালতে প্ৰতিৰক্ষাৰ বাবে নিৰ্মাণ কৰিছিল চামধৰা গড় চৰকাৰৰ অমনোযোগিতাৰ বাবে চামধৰা গড় এতিয়া বিদখলকাৰী কবলত পৰিছে গড়টোত থকা গছ গছনিসমূহো কাটি নাইকিয়া কৰিছে একাংশ লোকে প্ৰত্নতত্ব সঞ্চালকালয়ে বিষয়টোত গুৰুত্ব নিদিয়াৰ অভিযোগ উঠিছে সৌৰ অসম অপ্ৰাদেশীকৃত শিক্ষক কৰ্মচাৰী সংস্থাৰ প্ৰতিবাদ সোমবাৰে গুৱাহাটীৰ সচলৰ ধৰ্ণাস্থলীৰ বিভিন্ন দাবী সন্দৰ্ভত দিয়ে ধৰ্ণা 2017-18 চনৰ পদ প্ৰাদেশিকৰণ আইনৰ পূৰ্ণাংগ সংশোধনৰ দাবী নিশা গোলাঘাটৰ চিকিৎসালয়ত চাঞ্চল্যকৰ ঘটনা স্বাস্থ্য বিভাগৰ বিষয়া বুলি পৰিচয় দিবলৈ আহি বিপদত এজন লোক গৌতম শৰ্মা নামৰ লোকজনক ধৰি বন্ধাই দিলে আৰক্ষীক স্বাস্থ্য বিভাগৰ পৰিচয় পত্ৰ দেখুৱাব নোৱাৰিলে লোকজনে ফলে গোলাঘাট আৰক্ষীয়ে লোকজনক এৰি দিয়াৰ অভিযোগ উঠিছে হস্পিটেল কৰ্তৃপক্ষক চমজাই দিয়াৰ পিছতে এৰি দিয়া কুশল শৰ্মা নামৰ যুৱকজনক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে নিজকে স্বাস্থ্য বিভাগৰ বিষয়া বুলি চিনাকি দিছে লোকজনে চকলেট খোৱা কুকুৰাজৰ নাবালিকাক ধৰ্ষণ টাইলছ মিস্ত্ৰীৰ জোকালিৰ ৰূপত অহা এজন লোকৰ ঘৃণনীয় কাৰ্য প্ৰথমতে অপহৰণ কৰি তাৰপিছত ধৰ্ষণ কৰে নাবালিকা মঙ্গলবাৰৰ পৰা হৰি নামৰ ধনীৰ মুখৰিটো হ'ব শিৱসাগৰ চহৰ শিৱসাগৰ বৰ্ডিং খেলপথাৰৰ 5 দিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে মহাপাল নাম নিৰ্মাণ কৰা হৈছে 2500 ভকত বৈষ্ণৱ বহিব পৰা বিশাল মণ্ডল পিঁয়াজ অভাৱনীয় মূল্য বৃদ্ধিৰ বিৰুদ্ধে সৰব হৈ পৰিছে নগাঁও জিলা কৃষক মুক্তি সংগ্ৰাম সমিতি চৰকাৰৰ তীব্ৰ সমালোচনা সংগঠনটোৰ যোগান মন্ত্ৰী ৰঞ্জিত দাস অধ্যক্ষ মন্ত্ৰী ৰেখা কৃষক মুক্তি চাহ বাগিচা অধ্যক্ষিত অঞ্চলৰ ফুটবল জনপ্ৰিয়কৰণৰ বিশেষ পদক্ষেপ প্ৰতিভাৱান খেলুৱৈসকলৰ বাবে বিশেষ পদক্ষেপ তিনিচুকীয়াৰ ডিমজান স্পৰ্টছ ক্লাবৰ বাগিচাৰ অঞ্চলৰ অনুৰ্ধ 17 বছৰৰ ল'ৰা আৰু ছোৱালী উভয়কে ফুটবল খেলাৰ বাবে দিলে মঞ্চ জাতাই জনগোষ্ঠীৰ নৃত্য গীতেৰে জীপাল হ'ল বাক্সাৰ মুছলপুৰ সমন্বয়ৰ তীৰ্থত পৰিণত হ'ল মুছলপুৰ বাক্সা জিলা দিৱসত উদ্ভাসিত হ'ল জাতি জনগোষ্ঠীৰ সংস্কৃতি এগৰাকী সেনা জোৱানৰ মৃত্যুক লৈ সমগ্ৰ পুৰণি গুদামত শোকৰ ছাপ পৰিছে ৰেৱতী ৰঞ্জন বৰা নামৰ সেনা জোৱানজনৰ কৰ্তব্যৰত অৱস্থাতে মৃত্যু হয় ৰেৱতী ৰঞ্জন বৰাৰ ঘৰ হৈছে পুৰণি গুদাম বৰা চুকত বিলাসীপুৰত খেদি খেদি আটক কৰা হয় দুজন পিষ্টলধাৰী দুৰ্বৃত্ত 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ নাথপুৰাৰ পৰা আটক কৰিছে আৰক্ষীয়ে তিনি যায় সজীৱ গুলী এটা 7.65 mm পিষ্টল আৰু এখন পালচাৰ বাইক জব্দ যোগ শিক্ষা প্ৰচাৰৰ বাবে 3খনকৈ দেশ খোজকাঢ়ি ভ্ৰমণ এজন যুৱকৰ কৰ্ণাটকৰ পৰা খোজকাঢ়ি অসম পালেহি কৃষ্ণ নায়ক নামৰ যুৱকজনে 2022 চনৰ 16 অক্টোবৰত কৰ্ণাটকৰ মাইচুৰৰ পৰা খোজকাঢ়ি যাত্ৰা কৰিছিল ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয়ৰ অৰাজকতা ছচিয়েল মিডিয়াত ভাইৰেল হোৱা এটা ভিডিঅ' চাঞ্চল্যৰ সৃষ্টি কৰিছে হস্পিটেলখনত মোবাইলৰ পোহৰত চিকিৎসা কৰাৰ দৃশ্য হৈছে ভাইৰেল ইমাৰ্জেঞ্চি ৱাৰ্ডত সংঘটিত হৈছে ঘটনা এম চি এইচৰ বিদ্যুতৰ অভাৱৰ বাবে এই ঘটনা সংঘটিত হৈছে চিকিৎসকে মোবাইল লৈ চিকিৎসা কৰাৰ দৃশ্য লৈ প্ৰতিক্ৰিয়া স্বাস্থ্য বিভাগৰ পুতলকা অৱস্থাক উদঙাই দিছে এইচৰ কেইবাৰো কাৰ্যসূচীৰে গুৱাহাটীত উপস্থিত উপ ৰাষ্ট্ৰপতি ইফালে অনুষ্ঠানত উপস্থিত থকা অসমৰ শিক্ষা ব্যৱস্থাক প্ৰশংসা উচ্চ উপ ৰাষ্ট্ৰপতিগৰাকীৰ একেদৰে কটনৰ জি এছ হৈ থকা সময়ৰ স্মৃতিৰ মন্থন কৰিলে মুখ্যমন্ত্ৰীয়ে মুখ্যমন্ত্ৰী হোৱাৰ পিছত প্ৰথমবাৰৰ বাবে কটনত মুখ্যমন্ত্ৰী গড়চুক আৰক্ষীৰ কটাবাৰী অভিযান আৰক্ষীৰ অভিযানৰ উৎখাত হ'ল জুৱা খেলৰ এটা ঘাটি জুৱা খেলি থকা অৱস্থাতে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে 5 জোৱাৰী বাক্সা জিলা দিৱস উপলক্ষে সোমবাৰে অনন্য ৰূপত দেখা গ'ল মুছলপুৰৰ পৰিৱেশ জিলা প্ৰশাসনৰ উদ্যোগত অনুষ্ঠিত হোৱা জিলা দিৱসত ভাগ ল'লে প্ৰশাসনৰ বিষয়াসকলে খেলৰ পুনৰ ৰাজীৱ মৰ্যাদাৰ শেষকৃত্য সম্পন্ন হ'ব প্ৰাক্তন শিক্ষামন্ত্ৰী শৰত বৰকটকীৰ উলুবাৰী বাসগৃহৰ ৰাজীৱ ভৱনত বৰ্ষীয়ান ৰাজনীতিবিদগৰাকীক জনালে শ্ৰদ্ধাঞ্জলি সোণাৰীলৈ নিয়া হৈছে বৰকটকীৰ নশ্বৰ ৰাজীৱ ভৱনত হঠাতে আলোচনাপন্থী আলফা নেতাৰ সভাপতি অৰবিন্দ ৰাজখোৱা কংগ্ৰেছত যোগদান কৰিব নেকি অৰবিন্দ ৰাজখোৱা ইয়াকে লৈ চলিছে চৰ্চা অৱশ্যে যোগদানৰ কথা নচ্ছাদ কৰিছে আলোচনাপন্থী আলফা নেতাজনে মহাৰাষ্ট্ৰৰ বিদ জিলাত সংৰক্ষণৰ দাবীত বিধায়কৰ বাসগৃহলৈ শিলগুটি নিক্ষেপ বিধায়ক প্ৰকাশ চোৰাংকেৰ ঘৰত শিলগুটি নিক্ষেপ কৰিছে একাংশ লোকে বিদ জিলাত মাৰাঠা সংৰক্ষণৰ বিষয়টোক লৈ উত্তপ্ত হৈ পৰিছে পৰিস্থিতি সোণাৰীত হঠাৎ উপস্থিত নাগালেণ্ডৰ মুখ্যমন্ত্ৰী নেফিঅ' ৰিঅ' সোণাৰী চাহ বাগিচাৰ স্বত্বাধিকাৰী সমুদ্ৰ প্ৰকাশ বৰুৱাৰ বাংলোত নাগালেণ্ডৰ মুখ্যমন্ত্ৰী চাহ বাগিচাৰ বাংলোতে আহাৰ গ্ৰহণ কৰি পুনৰ ৰাওনা হয় মুখ্যমন্ত্ৰী নেফিঅ' ৰিঅ' কাজিৰঙা চেপেনা কুবুৱা প্ৰাথমিক বিদ্যালয়ত অঘটন হঠাতে অসুস্থ হৈ পৰিছে একাংশ কণ্ঠ ছাত্ৰ ছাত্ৰীৰ পেটৰ বিষৰ লগতে বমি আক্ৰান্ত হয় ছাত্ৰ ছাত্ৰীসকল
করিমগঞ্জের বাজারঘাটর সঞ্চালকর ঘটনায় এজন ব্যক্তি আনজনক হত্যার চেষ্টা চলায় নিজে আত্মঘাতী হয়। আলতাফ হুসেন নামের লোকজনে চোকা অস্ত্র আক্রমণ করে আব্দুল বাসিজ নামের লোকজনক পুখুরী ধর্ষণের অভিযোগত অভিযুক্ত দুই যুবকক গ্রেপ্তার বাইহাটা আরক্ষীর অজয় ডেকা আর বিশাল তালুকদার নামের দুই অভিযুক্ত গ্রেপ্তার করা হয়েছে। এগারী কিশোরীক ধর্ষণ করেছে দুই অভিযুক্ত। পার্থজি বড়ার পরিচালনার নির্মিত কথাছবি নীলির কথারে ছবির ট্রেলার আর পোস্টার মুক্তি নীলির গণহত্যাক মূল বিষয় হিসাবে নির্মাণ করা হয়েছে ছবি। ডিফু নবগঠিত উগ্রপন্থী সংগঠনের দুই নেতা গ্রেপ্তার। গ্রেপ্তার হয়েছে UKPFL উগ্রপন্থী সংগঠনের নেতা। গৃহরক্ষী পরিয়ালের বিভিন্ন দাবি সন্দর্ভত সংবাদমেল। গুয়াহাটি প্রেস ক্লাবত দিয়া সংবাদমেল সরকারের সংস্থাপনের দাবি। দুর্ঘটনার গুলিয়ানপাড়াত পথ দুর্ঘটনা নিহত সংখ্যা চারিজনলৈ বৃদ্ধি। চিকিৎসালয়ত দুজনের মৃত্যু হওয়ার বিপরীতে গুয়াহাটিলৈ নি থকা অবস্থাত এজনের মৃত্যু হয়েছে। একত্রিত বিরোধীক তীব্র কটাক্ষ বিটিআর প্রধান প্রমোদ বড়ো। বিরোধী একত্রীকরণে ক্ষতি করব নয় বিজেপি মিত্রজোটক। ভারতীয় বায়ুসেনা বাহিনীর অবসরপ্রাপ্ত এয়ার মার্শাল পি কে বরবরার মৃত্যু। এয়ার মার্শাল পি কে বরবরা ভারতীয় বায়ুসেনার প্রাক্তন ভাইস চিফ আছিল। দিল্লির প্রাক্তন উপ মুখ্যমন্ত্রী মনীষ সিসোদিয়ার জামিন অগ্রাহ্য। উচ্চতম ন্যায়ালয়ের জামিন আবেদন অগ্রাহ্য। সুরা কেলেঙ্কারি গোচরত গ্রেপ্তার হয়েছিল মনীষ সিসোদিয়া। 26 ফেব্রুয়ারীত গ্রেপ্তার করেছিল সিবিআই। সোমবার হঠাতে বহুলোকর মোবাইলত আহিল জরুরীকালীন মেসেজ। লগেলগে বহুলোকর মোবাইলত বাজি উঠে সাইরেন। কেন্দ্রীয় সরকার দূর সংযোগ বিভাগ চলাই আছে বিশেষ পরীক্ষা। রিলায়েন্স ফাউন্ডেশনের প্রতিষ্ঠাপক তথা অধ্যক্ষ নীতা আম্বানীল সম্মান। গ্লোবেল লিডারশিপ অ্যাওয়ার্ড ফর ফিলান্ড পি এন্ড কোরেট সোশিয়াল রেসপন্সিবিলিটি বটা নীতা আম্বানীল। আমেরিকা ইন্ডিয়া ট্রেনজেটিক পার্টনারশিপ ফোরামে প্রদান করেছে এই বটা। রয়্যাল গ্লোবেল বিশ্ববিদ্যালয়ের তৃতীয় সমাবর্তন। সমাবর্তনের উপরাষ্ট্রপতি জগদীপ ধনখড়ের অংশগ্রহণ। সমাবর্তনের রাজ্যপাল মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা শিক্ষামন্ত্রীর অংশগ্রহণ। অনুষ্ঠানের রয়্যাল গ্লোবেল বিশ্ববিদ্যালয়ের শিক্ষার্থী প্রদান করা হয় ডিগ্রি। 24 দিনের ভরি দিলে ইসরায়েল আর হামাসের যুদ্ধ। গাজা স্ট্রিপত ইসরায়েলে তীব্রতর করেছে আক্রমণ। হামাসের ট্যাঙ্ক থাকা স্থান ধ্বংস করার গাজা উপকূল আর ইউরেজ সীমান্তত কেবাজনো হামাস সন্ত্রাসবাদীর সঙ্গে সংঘর্ষ হয়েছে ইসরায়েলি সেনার। গাজা স্ট্রিপর উত্তর অংশত হামাসের ঘাটিসমূহ লক্ষ্য করে রকেট নিক্ষেপ ইসরায়েলি সেনার। ইসরায়েল আর হামাসের যুদ্ধত এই পর্যন্ত প্রায় 1400 ইসরায়েলি নাগরিকের মৃত্যু হয়েছে। আজি লৌহ মানব সর্দার বল্লভভাই পেটেলের জয়ন্তী। গুজরাটত কেন্দ্রীয়ভাবে উদযাপন করা হয়েছে রাষ্ট্রীয় একতা দিবস। স্ট্যাচু অফ ইউনিটিত শ্রদ্ধাঞ্জলি জ্ঞাপন প্রধানমন্ত্রী নরেন্দ্র মোদীর। অসমতো পালন করা হয়েছে রাষ্ট্রীয় একতা দিবস। আর ইয়ার লগতে দুটো সংবাদের বাবে বিদায় লৈছো। নমস্কার। ভারতের গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান। স্ট্রং মানে মাইথন স্টিল।